গতিকে এতিয়া আমি চাওঁ এটা কণ্ডাক্টৰ আৰু ইনচুলেটৰ আমাৰ সাধাৰণতে আমাৰ চাৰিওফালে যিমানখিনি মেটেৰিয়েল আছে সেই মেটেৰিয়েলখিনিক যদি এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখোঁ প্ৰত্যেকটো মেটেৰিয়েলত আমাৰ চাৰিওফালে থকা যিমানখিনি মেটেৰিয়েল আছে প্ৰত্যেকটো মেটেৰিয়েলত কি আছে ফ্ৰী ইলেক্ট্ৰন আছে অল দ্য সাবষ্টেন্স এৰাউণ্ড আছ হেজ ফ্ৰী ইলেক্ট্ৰন সবৰে ফ্ৰী ইলেক্ট্ৰন আমি জানো যে ফ্ৰী ইলেক্ট্ৰনছ আৰ অবটেইনিং ৰেণ্ডম মোশ্যন সেই ফ্ৰী ইলেক্ট্ৰনখিনি সদায় কি থাকে ৰেণ্ডম মোশ্যনত থাকে মানে যেনি তেনি মুভ কৰি থাকিব এতিয়া সেই যিখিনি মেটেৰিয়েল আমি অলৰেডি পাইছোঁ আমাৰ চাৰিওফালে যিমানখিনি মেটেৰিয়েল আছে সেই মেটেৰিয়েলখিনি যদি আমি এখন ইলেক্ট্ৰিক ফিল্ডত ৰাখি থওঁ সেই ইলেক্ট্ৰিক ফিল্ডত ৰাখি থ'লে সেই মেটেৰিয়েলটোৱে যিটো বিহেভিয়াৰ কৰে সেই বিহেভিয়াৰৰ ওপৰত বেছ কৰি পেলাই আমি সেই মেটেৰিয়েলখিনি সাধাৰণতে দুটা পাৰ্টত ডিভাইড কৰা হৈছে দ্য মেটেৰিয়েল এৰাউণ্ড আছ আৰ ক্লাছিফাইড ইনটু টু কেটাগৰিজ অন দ্য বিহেভিয়াৰ when it is placed in an electric field. Electric field যেতিয়া প্লেস কৰা হয় তাৰ বিহেভিয়াৰৰ ওপৰত বেছ কৰি পেলাই আমি মেটেৰিয়েলখিনি দুটা পাৰ্টত ডিভাইড কৰা হৈছে নাম্বাৰ 1 is conductor and number 2 is insulator. In those substance এটা কণ্ডাক্টৰ কোনখিনি যিবিলাক সাবষ্টেন্স সেই ফ্ৰী ইলেক্ট্ৰনখিনি বা ইলেক্ট্ৰিক চাৰ্জখিনি fully affected হয় in presence of electric field that substance are known as conductor মানে পৰিবাহী পৰিবাহী বুলি ক'ব পাৰি যিবিলাক পদাৰ্থ বা যিবিলাক মেটেৰিয়েল ইলেক্ট্ৰিক ফিল্ডৰ প্ৰেজেন্সত ইলেক্ট্ৰিক চাৰ্জ কেৰিয়াৰখিনি কি ক'ব পাৰে ফুল্লি এফেক্টেড হয় সিহঁতৰ ওপৰত প্ৰভাৱ পৰে সেই সাবষ্টেন্সটো বা সেই মেটেৰিয়েলটো কি বুলি ক'ব পাৰি কণ্ডাক্টৰ বুলি ক'ব পাৰি আৰু য'ত এফেক্ট নহয় তাক কি বুলি কোৱা হয় ইনচুলেটৰ বুলি ক'ব পাৰি কিন্তু কিছুমান সাবষ্টেন্স আছে যিবিলাকে পাৰ্চিয়েলি এফেক্ট হয় মানে কেতিয়াবা সিহঁতে ইনচুলেটৰ হিচাপে কাম কৰিব আৰু কেতিয়াবা কণ্ডাক্টৰ হিচাপে কাম কৰিব সেইবিলাকক কি বুলি কোৱা হয় সেমি কণ্ডাক্টৰ বুলি ক'ব পাৰি যিবিলাক সাধাৰণতে আমাৰ LED ডায়োড ট্ৰানজিষ্টৰ এইবিলাক বনাবৰ কাৰণে যিবিলাক ইউজ কৰা হয় সেইবিলাক কি বুলি কোৱা হয় সেমি কণ্ডাক্টৰ বুলি ক'ব পাৰি বুজি পাইছা গতিকে কণ্ডাক্টৰ মানে হৈছে কি কণ্ডাক্টৰ বুলি ক'লে আমি কি বুলি ক'ম ঠিক তোমালোকে এনেকৈ লিখিব পাৰা এইটো কণ্ডাক্টৰ ইনচুলেটৰৰ ওপৰত বেছ কৰি পেলাই এনেকৈ লিখিব পাৰা অন দ্য বেচিছ অফ দ্য আমি এটা নোট এটা দি দিওঁ তোমালোকক এটা নোট এটা লিখি লোৱা on the basis of the behavior of the material placed in an electric field it can be classified into two categories number 1 conductor number 2 insulator conductor likha the substance in which the physical movement of charge carrier the substance in which the physical movement of charge carrier becomes maximum in an electric field is known as conductor. The substance in which the physical movement of charge carrier becomes maximum in an electric field is known as conductor. যিবিলাক মেটেৰিয়েলৰ চাৰ্জ কেৰিয়াৰখিনি ইলেক্ট্ৰিক ফিল্ডৰ প্ৰেজেন্সত ফুল্লি physical movement to বেছি হয় physical movement of charge carrier becomes maximum কিয়নো মুভমেন্টটো বেছি হয় সেইবিলাকক কি বুলি কোৱা হয় কণ্ডাক্টৰ বুলি কোৱা হয় গতিকে কণ্ডাক্টৰ বুলি কোৱাৰ লগে লগে আমি সাধাৰণতে এক্সাম্পল হিচাপে পাওঁ কপাৰ সিলভাৰ এলুমিনিয়াম
আইৰণ এটসেট্ৰা এইবিলাকক সাধাৰণতে আমি কি বুলি ক'ব পাৰিম কণ্ডাক্টৰ বুলি ক'ব পাৰিম নেক্সট আহিলে ইনসুলেটৰ উল্টাটো the substance in which the physical movement of charge carrier becomes minimum or becomes zero বুলি ক'ব পাৰা in an electric field is known as insulator. ঠিক আছে প্লাষ্টিক রাবার এইবিলাকক আমি ইনসুলেটর বুলি ক'ব পাৰোঁ ফৰ এক্সাম্পল glass, wood, mica, etc. Next, the substance in which the charge carrier, the physical movement of charge carrier in which the physical movement of charge carrier is slightly affect charge carrier slightly affect is known as semiconductor. For example, semiconductor example আমি কি কম জার্মেনিয়াম সিলিকন কার্বন etc. জার্মেনিয়াম সিলিকন কার্বন ঠিক আছে গতিকে আমি এইখিনি ওপৰত পাম সো নেক্সট আমি ইয়াৰ পাছত ফ্ৰী চাৰ্জ আৰু বাউন্ড চাৰ্জৰ ওপৰত বেছ কৰি পেলাই আমি নেক্সট আমি নতুন এটা ভিডিঅ'ত আমি ফ্ৰী চাৰ্জ আৰু বাউন্ড চাৰ্জৰ ওপৰত পাম ঠিক আছে গতিকে আমি নেক্সট আমি কেপাচিটৰ পাৰ্টত অলৰেডি সোমাব পাৰোঁ হ'ল গতিকে আমি এইখিনিতে চাওঁ আৰু এটা মেটেৰিয়েল অলৰেডি আছে যিটো আমাৰ ডাইলেক্ট্ৰিক বুলি ক'ব পাৰি যিটো মেটেৰিয়েলত সাধাৰণতে চাৰ্জ কেৰিয়াৰখিনি থাকি যায় সেইটো লিখি থোৱা the rub insulator মানে রাবিং কৰা যিবিলাক ইনসুলেটৰ the rub insulator were able to retain charges placed on them they are known as dielectric বুলি ক'লে আমি পোলাৰ মলিকুলো ক'ব পাৰিম নন পোলাৰ মলিকুলো ক'ব পাৰিম ওৱাটাৰ কাৰ্বন ডাই অক্সাইড এইবিলাক পোলাৰ আৰু নন পোলাৰ মলিকুলৰ ভিতৰত পৰিব সেই মেটেৰিয়েলখিনি আমি ডাইলেক্ট্ৰিক মেটেৰিয়েল হিচাপে কনচিডাৰ কৰোঁ মানে the rub insulator were able to retain charges কিছুমান চাৰ্জ ৰাখি থ'ব পাৰে হয় নাই placed on them they are known as dielectric গতিকে আমি এইখিনি পঢ়িলো আজি কণ্ডাক্টৰ আৰু ইনসুলেটৰ মেইনলি কণ্ডাক্টৰ আৰু ইনসুলেটৰ তাৰ পিছত আমি বেলেগ বেলেগ পাৰ্টৰ ওপৰত আমি ডিসকাস কৰিছো ঠিক আছে গতিকে আমি নেক্সট আকৌ নতুন এটা ভিডিঅ তোমালোকৰ লগত পাম ঠিক আছে থ্যাংক ইউ ফ্ৰী চাৰ্জ আৰু বাউন্ড চাৰ্জৰ ওপৰত আমি ডিসকাস কৰিম ঠিক আছে গতিকে লাষ্ট ক্লাছ আমি কণ্ডাক্টৰ আৰু ইনসুলেটৰৰ ওপৰত যদি আমি চাইছিলো হয়নে the conductor insulator semiconductor the substance which can conduct electricity
that means in which the electrons are affected, that means charge carriers are affected in an electric field, that is known as conductor, in which there is no current conduction takes place, jot kuno current conduct nohoy, মানে প্রবাহ সঞ্চালন নহয়, তাক কি বুলি কয় ইনসুলেটৰ বুলি কয়। That means in that case the charge carriers are not affected in presence of electric field. And the semiconductors are those substances which behave as insulator and conductor. Both it show both the properties of conductor and insulator. Semiconductor হৈছে যিখিনি মেটেৰিয়েলে conductor আৰু insulator দুইটাই character বা দুইটাই properties show কৰিব পাৰে, সেইবিলাকক কি বুলি কয় semiconductor বুলি কয়। ঠিক আছে, আমি এটা ডিসকাস কৰিম সেই ফ্ৰী চাৰ্জ আৰু বাউন্ড চাৰ্জৰ ওপৰত বেছ কৰি। ঠিক আছে, ফ্ৰী চাৰ্জ আৰু বাউন্ড চাৰ্জ মানে কি তোমালোকে চোৱা, আমি অলৰেডি আমাৰ টপিকটো হৈছে আজি ফ্ৰী চাৰ্জ এণ্ড বাউন্ড চাৰ্জ। ফ্ৰী চাৰ্জ এণ্ড বাউন্ড চাৰ্জ, আজিৰ টপিক ফ্ৰী চাৰ্জ এণ্ড বাউন্ড চাৰ্জ। ঠিক আছে, এতিয়া ফ্ৰী চাৰ্জ বা বাউন্ড চাৰ্জ মানে কি চাবা, আমি জানো আমি যদি এটা এটম কনসিডাৰ কৰোঁ, আমি যেতিয়া এটা এটম কনসিডাৰ কৰিম তাৰ সেন্ট্রাল পাৰ্টক কি বুলি কয় নিউক্লিয়াছ বুলি কয়। সো উই নো দি ইলেক্ট্ৰনছ নিউক্লিয়াছত কি থাকে, নিউক্লিয়াছত থাকে প্ৰটন এণ্ড নিউট্ৰন। নিউক্লিয়াছ ইজ এ পজিটিভ চাৰ্জ পাৰ্টিকল and nucleus it consists of proton and neutron, right? The negatively charged particle electrons are revolving around the nucleus. Electron kini ki hoy sake nucleus side pole revolve kori thake. Ami jodi eta atom consider koru, etia soa ei atom to jodi ami sao, that is this is nucleus, etu ki buli ko pai ami nucleus buli ko pai, this is nucleus. Ya charge to ami Ze buli ko pai, Z hoise atomic number ar E hoise electronic charge, Ze hoise electronic charge, Z hoise atomic number মানে number of proton, হয় না? এই নিউক্লিয়াছত কি থাকে, proton আৰু neutron থাকে। নিউক্লিয়াছত থাকে proton আৰু neutron, আৰু proton to positive charge, neutron to neutral charge, এটো কাৰণে নিউক্লিয়াছত কি বুলি কোৱা হয় পজিটিভ চাৰ্জ বুলি ক'ব পাৰি। এতিয়া এই নেগেটিভলি চাৰ্জ পাৰ্টিকল ইলেক্ট্ৰন খিনি ইয়াৰ চাৰিওফালে অৰবিটত কি কৰি থাকে, ৰিভলভ কৰি থাকে। এনেকুৱা এই অৰবিট বিলাকত নেগেটিভলি চাৰ্জ পাৰ্টিকল ইলেক্ট্ৰন খিনি নিউক্লিয়াছৰ চাৰিওফালে ৰিভলভ কৰি থাকে। এতিয়া যদি আমি ফাৰ্স্ট অৰবিটটো যেটো কনসিডাৰ কৰিম, সেই ফাৰ্স্ট অৰবিটত কেইটা ইলেক্ট্ৰন থাকে, দুটা ইলেক্ট্ৰন থাকে। ফাৰ্স্ট অৰবিটত দুটা ইলেক্ট্ৰন থাকে। ঠিক আছে, according to Bohr-Berry rule, তোমালোকে অলৰেডি Bohr-Berry rule বুলি এটা আছিলে, 2n স্কয়াৰ নাম্বাৰত কি থাকে, ইলেক্ট্ৰন থাকে ফাৰ্স্ট মেথড। ফাৰ্স্ট যেটো অৰবিট এটো থাকে 2n স্কয়াৰৰ ওপৰত বেছ কৰি পেলাই দুটা ইলেক্ট্ৰন থাকে। তাৰ পিছৰ অৰবিটটো কেনেকৈ থাকে, টোটাল n বুলি কোৱাৰ লগে লগে n = 2 হ'বগে, হয় না? এইবিলাকৰ নাম দিয়া আছে k l m n, এনেকৈ নাম্বাৰ অফ সেলত ডিভাইড কৰা আছে। তোমালোকে অলৰেডি এটমিক ষ্ট্ৰাকচাৰ তোমালোকে অলৰেডি পাবা, কেমিষ্ট্ৰি এটমিক ষ্ট্ৰাকচাৰ আছে, হয় না? এতিয়া n = যেতিয়া 2 হ'ল, 2 স্কয়াৰ মানে 4, 4 * 2 8। গতিকে আমাৰ যেটো সেকেন্ড যেটো অৰবিট, সেই অৰবিটটোত কেইটা ইলেক্ট্ৰন থাকিব, টোটাল 8টা ইলেক্ট্ৰন থাকিব। সেকেন্ড অৰবিটটোত কেইটা ইলেক্ট্ৰন থাকিব, 8টা ইলেক্ট্ৰন থাকিব। এনেকে 8টা কেইটা হ'ল, 1 2 3 4 5 6 7 8, 8টা ইলেক্ট্ৰন থাকিব। ঠিক আছে, এতিয়া চোৱা নিউক্লিয়াছৰ লগত এই অৰবিটটো নিউক্লিয়াছ একেবাৰে ওচৰত আছে। যেটো অৰবিট ফাৰ্স্ট যেটো অৰবিট মানে এইটো ধৰিলা, এইটো 1 নম্বৰ অৰবিট, এইটো 2 নম্বৰ অৰবিট, আৰু এইটো থাৰ্ড অৰবিট। দিস ইজ ফাৰ্স্ট, সেকেন্ড এণ্ড থাৰ্ড। এই ফাৰ্স্ট অৰবিটটোত যিখিনি ইলেক্ট্ৰন আছে, সেই ইলেক্ট্ৰনখিনি নিউক্লিয়াছটো একদম ওচৰতে আছে। So the electrons which are obtained in the first orbit, they are closely bound with the nucleus, মানে nucleus to ekdom ওচৰত আছে। Therefore these electrons, the electrons in the first cell, এই ফার্স্ট সেল টো থকা ইলেক্ট্ৰন খিনি নিউক্লিয়াছৰ লগত টাইটলি বাউন্ড হৈ থাকে। বুজি পাইছে না? টাইটলি বাউন্ড হৈ থাকে। ইহঁতি টাইটলি বাউন্ড ইলেক্ট্ৰোষ্টেটিক ফোৰ্স, নিউক্লিয়াছ আৰু ইলেক্ট্ৰনৰ মাজত যেটো ইলেক্ট্ৰোষ্টেটিক ফোৰ্স থাকিব, মানে তোমাৰ নামটো এনেকৈ দিছো, দিস ইজ k সেল, এইটো নাম l, আৰু এইটো মই m বুলি কৈছো, নাম গিটা দিছো। এই সেলটো নাম k l m। ঠিক আছে, এতিয়া চোৱা k সেলটো যি দুটা ইলেক্ট্ৰন আছে, দিস ইলেক্ট্ৰনস আর
tightly bound with the nucleus. হয় না ওচৰত থকা কাৰণে this is tightly bound with the nucleus. গতিকে সেই নিউক্লিয়াছত লগত সেই ইলেক্ট্ৰনখিনি tightly electrostatic force through bound হৈ আছে. হয়নে সেই ইলেক্ট্ৰনখিনি কি বুলি কয় বাউন্ড চাৰ্জ বুলি কয় সিহঁতি তাৰ পৰা ওলাই আহিব নোৱাৰে পটককে বুজি পাইছে নে টাইটলি বাউন্ড হৈছে একদম হাই ইলেক্ট্ৰোষ্টেটিক ফোৰ্সত হেৰি বাউন্ড হৈছে এখিনি ইমমোবাইল চাৰ্জ বুলি কয় ইহঁতি কোনো কাৰেন্ট কণ্ডাকচনত ৰেসপন্সিবিলিটি নলয় বুজি পাইছে সেইটো কাৰণে সিহঁতি তাৰ ভিতৰতে কি থাকে বাউন্ড হৈ থাকে সো দে আৰ নন এজ বাউন্ড চাৰ্জ ঠিক আছে আৰু চোৱা এই বাকি সেকেন্ড অৰবিট মানে এল সেলটো 8টা ইলেক্ট্ৰন থাকে সেই 8টা ইলেক্ট্ৰনৰ নিউক্লিয়াছৰ লগত বাউন্ড হৈ আছে ঠিক আছে এতিয়া যদি আমি চাও আমি যদি এটা সোডিয়ামৰ যেটো সোডিয়াম এটমটোকে যদি কনসিডাৰ কৰোঁ তাৰ এটমিক নাম্বাৰ হৈছে 11 সোডিয়ামৰ এটমিক নাম্বাৰ কিমান 11 গতিকে এটমিক নাম্বাৰ সোডিয়ামৰ কিমান 11 হোৱাৰ কাৰণে আমি সোডিয়ামৰ 11 হোৱাৰ কাৰণে আমি এটা কথাই জানো ইলেক্ট্ৰনিক কনফিগাৰেশন আমি অলৰেডি ক্লাস 10 ত যেটো তোমালোকে পাইছিলা 281 মানে ফার্স্ট সেলত দুটা সেকেন্ড সেলত 8টা থার্ড সেলত কেটা থাকিব দুটা ইলেক্ট্ৰন সৰি এটা ইলেক্ট্ৰন থাকিব হয় না মানে আউটাৰমোস্ট সেলত কেটা ইলেক্ট্ৰন থাকিব এটা ইলেক্ট্ৰন থাকিব এটো এম সেলত এটা ইলেক্ট্ৰন থাকিব হলনে আৰু সেই ইলেক্ট্ৰনটো অলৰেডি ডিসটেন্সটো বেছি হোৱাৰ কাৰণে এম সেলৰ ডিসটেন্সটো নিউক্লিয়াছৰ পৰা বহুত বেছি কে তুলনা সেইটো কাৰণে এই এমত থকা ইলেক্ট্ৰন আৰু নিউক্লিয়াছৰ মাজত যেটো ফোৰ্স সেই ফোৰ্সটো কে থকা ইলেক্ট্ৰনৰ আৰু নিউক্লিয়াছৰ মাজত ফোৰ্সতকে বহুত কম মানে এটোত ফোৰ্সটো কম হৈ যায় ডিসটেন্সটো বেছি হোৱাৰ কাৰণে হয়নে ডিসটেন্স বেছি হোৱাৰ কাৰণে ইয়াৰ ফোৰ্সটো কম হৈ যোৱাৰ কাৰণে তো দিস ইলেক্ট্ৰন ইজ লুজলি বাউন্ড উইথ দা নিউক্লিয়াছ সেই ইলেক্ট্ৰনখিনি নিউক্লিয়াছৰ লগত লুজলি বাউন্ড হৈ থাকে সো লুজলি বাউন্ড হৈ থোৱাৰ কাৰণে these electrons are loosely bound with the nucleus therefore they have a tendency here ki ase tendency ase কিহৰ টেন্ডেন্সি টু ৰিলিজ ফ্ৰম দা আউটাৰমোস্ট সেল এই আউটাৰমোস্ট সেলটোৰ পৰা এই ইলেক্ট্ৰনখিনি ওলাই যোৱাৰ এটা টেন্ডেন্সি আছে যেতিয়া ইলেক্ট্ৰিক ফিল্ড এখন সাপ্লাই দি দিম সো দ্যাট ইলেক্ট্ৰনছ ইজ ৰিলিজ ইলেক্ট্ৰিক ফিল্ড সাপ্লাই দিয়া লগে এই ইলেক্ট্ৰনটো কি বুলি কয় আউটাৰমোস্ট সেলত আছে না এটো কোৱা ভ্যালেন্স ইলেক্ট্ৰন বুলি ক'ব পাৰি যেতিয়া তুমি এখন ইলেক্ট্ৰিক ফিল্ড সাপ্লাই দিবা এই ইলেক্ট্ৰনটো ওলাই গুচি আহিব it is released from the outermost cell so in that case this electron is known as free electron so in an electric field these free electrons are moving that is drifted opposite to the direction of electric field he electron to he jitu line free electron is moving opposite to the direction of electric field in a conductor যদি আমি এটা মেটালিক কন্ডাক্টৰ কনসিডাৰ কৰো সাপোজ এটা কপাৰৰ কনসিডাৰ কৰোঁ বা এলুমিনিয়ামৰ যদি এনেকৈ আমি কনসিডাৰ কৰো এটা কন্ডাক্টৰ সেই যিখিনি ফ্ৰী ইলেক্ট্ৰন সেই ফ্ৰী ইলেক্ট্ৰনখিনি ইন প্ৰেজেন্স অফ ইলেক্ট্ৰিক ফিল্ড দে আৰ মুভিং অপোজিট টু দা ডাইৰেকশন অফ ইলেক্ট্ৰিক ফিল্ড যদি অপোজিট ইলেক্ট্ৰিক ফিল্ড যদি ৰাইট সাইডত থাকে ইলেক্ট্ৰনখিনি মুভ কৰিব টুৱাৰ্ডছ লেফট ঠিক আছে সো দ্যাট ইলেক্ট্ৰন ইজ নন এজ ফ্ৰী ইলেক্ট্ৰন সেইটো কাৰণে আমি নামটো দিলো প্ৰথম ফ্ৰী চাৰ্জ নেক্সট আহিব কি বাউন্ড চাৰ্জ Yes, sir. So what is free charge? Free charge means the electrons which are released from the outermost cell. Then this electron is released from the electrostatic force of attraction with the nucleus. So that electron is known as free electron or free charge. And the electrons which are obtained in the nearest cell, these are closely that is tightly bound with the nucleus so that are known as bound electron বুলি কয় গতিকে তোমালোকে অকনমান লিখি লও মই নোটটো দি দিছো তোমালোকে এনেকৈ লিখি লোৱা in metallic conductor নোটটো লিখি লোৱা in metallic conductor the electrons of the outermost cell in metallic conductor the electrons of the outermost cell of the atom of the outermost cell of the atom are loosely bound to the nucleus loosely bound to the nucleus loosely bound to the nucleus they can be easily released from the outermost cell
outermost cell in presence of external electric field. These electrons are, or these charges are, these electron or charges are known as free charge. Free charge. In presence of electric field, in an electric field, the free charges are moving opposite to the direction of electric field. Opposite to the direction of electric field. ঠিক আছে? Next, on the other hand, the electrons which are obtained in the nearest cell of the nucleus, nearest cell, SHELL, nearest cell of the nucleus, they are tightly bound with the nucleus. They are known as immobile charge. So, this charges is known as bound charge. A K আৰু L এই দুটা সেলত থকা চাৰ্জ খিনি কি বুলি কোৱা হয়? বাউন্ড চাৰ্জ বুলি কোৱা হয়. বাউন্ড চাৰ্জ. ঠিক আছে? So in an electrolytic, বেলেগ লিখিবা, in an electrolytic conductor, both positive and negative ion acts as a charge carrier. আগৰ মেটালিক কন্ডাক্টৰ বুলি কৈছিল. নেক্সট ইলেক্ট্ৰোলাইটিক কন্ডাক্টৰ, মানে ধৰা ইলেক্ট্ৰোলাইটিক সলিউশন, কপাৰ সালফেট সলিউশন, তাত লাভ তোমাৰ পজিটিভ আয়ন, কপাৰ সালফেট সলিউশনটো যেতিয়া তুমি ক্যাথড আৰু এনড ইউজ কৰিলা, ইলেক্ট্ৰোলাইটিক কেমিষ্ট্ৰি পাইছা তোমালোকে, তাত কি হয়? কপাৰ পজিটিভ আৰু সালফেট নিগেটিভ হ'ল. গতিকে এটা পজিটিভ আয়ন আৰু এটা নিগেটিভ আয়ন, সেই পজিটিভ আৰু নিগেটিভ আয়নে কি হ'ব? চাৰ্জ কেৰিয়াৰ হিচাপে কাৰেন্ট কন্ডাকশনৰ ৰেসপন্সিবিলিটি. ঠিক আছে? ইন insulator, the electrons are tightly bound to the nucleus. So they cannot be detached from the atom. Therefore, the charges become bound charges. In insulator. There is no free charge. In an insulator. So it does not conduct electricity. ঠিক আছে? So this is the free charge and bound charge. এটা আহিছিলে question 2 marks কাৰণে আহিছিলে, what is free charge and bound charge. তোমাকে ফার্স্ট পিক আপটো লিখিলে হ'ল. কি বুলি কৈছিলো?
যে the electrons which are loosely bound with the nucleus, they can be released from the atom in presence of electric field. They are known as free electrons. And the electrons which are obtained in the nearest cell, they are tightly bound with the nucleus, so they are known as bound charge. Gode hekhileke likhile hol dei free charge or bound charge. Ami khali keneke metallic conductor, electrolytic conductor aru insulator keneke charge kerekhini effect kore hetu ami show kori disu. ঠিক আছে ইয়াৰ পাছত আমি আৰু এটা কিছুমান প্ৰপাৰ্টিজ বা কিছুমান এফেক্ট ওপৰত পঢ়িম সেইখিনি মই দেখাইছো নেক্সট আমি চাওঁ কি আছে চলা এতিয়া চোৱা বিহেভিয়াৰ অফ কণ্ডাক্টৰ ইন ইলেক্ট্ৰষ্টেটিক ফিল্ড এতিয়া আমি যদি এটা কণ্ডাক্টৰ কনসিডাৰ কৰিছো ঠিক আছে এখন ইলেক্ট্ৰিক ফিল্ড কনসিডাৰ কৰিছো সেই ইলেক্ট্ৰিক ফিল্ডখন এই দুখন মেটালিক প্লেট অলৰেডি আমি গছ থিয়মৰ অলৰেডি ডিসকাস কৰিছিলো আমি দুখন মেটালিক প্লেট কনসিডাৰ কৰিছো এই দুখন মেটালিক প্লেট কনসিডাৰ কৰি ইয়াত এখন ইলেক্ট্ৰিক ফিল্ড সেটআপ আছে দিস ইজ পজিটিভ প্লেট এণ্ড দিস ইজ নেগেটিভ প্লেট গতিকে এই প্লেট দুখনৰ মাজত এখন ইলেক্ট্ৰিক ফিল্ড সেটআপ আছে আৰু সেই ইলেক্ট্ৰিক ফিল্ড অলৰেডি আমি আগতে পাইছো দ্যাট ইজ ইকুৱেল টু সিগমা বাই এপসাইলন নট হয়নে আগতে আমি উলিয়াই থৈছো এতিয়া তোকে চাবা এটো আগৰ ভিডিও দিয়া আছে দেই এতিয়া চোৱা এই ইলেক্ট্ৰিক ফিল্ডখনত যদি আমি এটা কণ্ডাক্টৰ ৰাখিলো ইলেক্ট্ৰিক ফিল্ডখনৰ ভিতৰত সাপোজ আমি মানে ইলেক্ট্ৰিক ফিল্ডখন কেনেকৈ আছে এইটো ডাইৰেকশন আছে ইয়াত পজিটিভৰ পৰা নেগেটিভলৈ ইলেক্ট্ৰিক ফিল্ডখন আছে চাবা দেই ইয়াত এইটো এডাল কণ্ডাক্টৰ আমি ইয়াৰ ভিতৰত ৰাখি দিম এ ৰাখি দিয়াৰ লগে লগে কণ্ডাক্টৰ কি থাকে এতিয়া অলপ আগতে আমি কৈছিলো যে কণ্ডাক্টৰ ফ্ৰী ইলেক্ট্ৰন থাকে মেটালিক কণ্ডাক্টৰ আৰু সেই ফ্ৰী ইলেক্ট্ৰনখিনি ইলেক্ট্ৰিক ফিল্ডৰ প্ৰেজেন্সত কি হয় opposite direction move kore electric field opposite direction move kore মানে if a conductor is placed inside the electric field then free electrons are moving opposite to the direction of electric field etia ya electric field khana direction external electric field direction efala ase enake e external it direction মানে left to right external electric field khana direction ase ঠিক আছে আৰু ফ্ৰী ইলেক্ট্ৰনখিনি মুভ কৰিব কোনফালে ইয়াত থকা ফ্ৰী ইলেক্ট্ৰনখিনি এটো ফ্ৰী ইলেক্ট্ৰনখিনি এনেকে মুভ কৰিছে এনেকে মানে নেগেটিভৰ পৰা পজিটিভ প্লেটখনৰ ফালে মুভ কৰিছে ফ্ৰী ইলেক্ট্ৰনখিনি অপোজিট ডাইৰেকচন এতিয়া চাবা যেতিয়া আমি এডাল কণ্ডাক্টৰ ইলেক্ট্ৰিক ফিল্ডখন ৰাখি দিম তেতিয়া কি হ'ব এই যেটো লেফট পাৰ্টত নেগেটিভ চাৰ্জ ইনডিউস হ'ব আৰু ৰাইট পাৰ্টত কি হ'ব পজিটিভ চাৰ্জ ইনডিউস হ'ব লেফট পাৰ্টত এই ভিতৰ পাৰ্টত ইয়াৰ ইলেক্ট্ৰিক ফিল্ডখনৰ ডাইৰেকচন এনেকে হৈছে এইটো এনেকে ইলেক্ট্ৰিক ফিল্ডখন অলৰেডি সেটআপ হৈ আছে এইটো ডাইৰেকচন ঠিক আছে এতিয়া চোৱা এই নেগেটিভ চাৰ্জ এইখিনি নেগেটিভ চাৰ্জ কি হ'ব ইনডিউস হ'ব এই যেটা মেটালিক কণ্ডাক্টৰ এইটো এই মেটালিক কণ্ডাক্টৰৰ লেফট পাৰ্টত ইনডিউস চাৰ্জ কি হ'ব নেগেটিভ চাৰ্জ ইনডিউস হ'ব কাৰণ যেহেতু এখন পজিটিভ প্লেট গতিকে তাত আমি ইলেক্ট্ৰোষ্টেটিক ইন্ডাকচনৰ থ্ৰুৱেদি এই কণ্ডাক্টৰটোৰ ওচৰ সাইডটো কি হ'ব নেগেটিভ চাৰ্জ ইনডিউস হ'ব আৰু তেতিয়া আৰু এফালে যদি নেগেটিভ প্লেট আছে গতিকে ইয়াত কি হ'ব পজিটিভ চাৰ্জ ইনডিউস হ'ব এনেকে ইয়াত নেগেটিভ চাৰ্জ আৰু এটো ইয়াত পজিটিভ চাৰ্জ ইনডিউস হ'ব যেটো কাৰণে এই ইনডিউস নেগেটিভ আৰু পজিটিভ চাৰ্জ খিনিয়ে ইলেক্ট্ৰন পজিটিভ আৰু নেগেটিভ ইনডিউস চাৰ্জ খিনিয়ে কণ্ডাক্টৰ ডালৰ ভিতৰত এখন ইলেক্ট্ৰিক ফিল্ড সেটআপ কৰিব আৰু সেই ইলেক্ট্ৰিক ফিল্ড ইনডিউস চাৰ্জ খিনি যিখন ইলেক্ট্ৰিক ফিল্ড হ'ব সেই ইলেক্ট্ৰিক ফিল্ড খনৰ ডাইৰেকচন কোনফালে আহিব এইটো ডাইৰেকচনলৈ পজিটিভ টু নেগেটিভ এইটো ডাইৰেকচন এইটো ই ইনডিউস ই আই এন ডি বুলি লিখিছো মানে ই ইনডিউস মানে ইলেক্ট্ৰিক ফিল্ড ইনডিউসৰ ডাইৰেকচনটো এই কণ্ডাক্টৰডালৰ ভিতৰত যিখিনি ইনডিউস চাৰ্জ পালো সেই ইনডিউস চাৰ্জ খিনি ইয়াত এখন ইলেক্ট্ৰিক ফিল্ড সেটআপ কৰিলে মানে প্ৰডিউস কৰিলে মানে ইনডিউস কৰিলে আৰু সেইখন ৰাইট টু লেফট লৈ আহিলে হল সো দিস ইনডিউস চাৰ্জ দিস প্ৰসেস ইজ কন্টিনিউ হৈ যাব চাৰ্জ খিনি ইনডিউস টু হৈ থাকিব দিস প্ৰসেস ইজ কন্টিনিউ till the direction till the magnitude of electric field external electric field and induced electric field দুইটা যেতিয়ালৈকে ইকুৱেল নহয় তেতিয়ালৈকে this process is continue so this process is continue till the magnitude of induced electric field becomes equal to the
induced becomes equal to the external electric field. ঠিক আছে গতিকে external electric field খন এফালে আহিলে E external E induced খন তোমাৰ লেফটত গ'ল গতিকে আমি যদি নেট ইলেক্ট্রিক ফিল্ড খন যদি সোয়া হয় নেট ইলেক্ট্রিক ফিল্ড is equal to minus ঠিক আছে E external লেফটত E induced rightত গতিকে নেট ইলেক্ট্রিক ফিল্ড যদি আমি চাও net electric field both are becomes equal and opposite equal to minus of E external E induced equal to minus of E external therefore net electric field becomes zero inside the conductor conductor alor bitorat net electric field to ki hoye jaboge zero hoye gusi jabe since ঠিক আছে গলে তোমালোকে এই বস্তু কেনেকে তা প্রেজেন্ট কৰিবা ঠিক আছে গলি কেনেকে লিখিবা consider a conductor consider a conductor placed in a electric field in an electric field then free charges that means free electrons are moving opposite to the direction of electric field therefore the negative charges are induced so this is the negative charges are induced on left side of the conductor and positive charges are induced on the right side of the conductor due to electrostatic induction therefore an induced electric field is set up due to induced charges in opposite direction of external electric field this process that means a induced charge is the process today charge in the induced hoye thake so this process is continue until their strength becomes equal therefore net electric field inside the conductor diagram to lagibo dei etu 2 marks kan ahibo pare conductor ba 3 marks kan dibo pare is ebo aha nai ta likhibo so E equal to E external minus E induced etu bujhi paisan electric field kon ekhon external electric kon left ot ase induced electric field kon konthala ase external electric field kon right ot ase induced electric field kon konthala ase left ot ase hane the E external equal to minus so mane duita direction opposite 180 degree hoye gol so E external equal to minus 1 E induced is equal and opposite of E external therefore E equal to 0 hone so here pra ami etu gom palo therefore net electric field is 0 inside the conductor gotike ami here pra etu kotha gom palo je no electric field lines tat electric field na thake conductor dar bitorot gotike conductor majodi kono electric field lines par hoy jabo noare there is no electric field inside the conductor therefore no electric field lines can be passed through a conductor etu ami gom palo tomak jodi ketoba kode tumi jane ki koba explain that the electric field lines can be passed through a conductor ঠিক আছে ইয়াৰ পাছত আমি
বেলেগ এটা আমি প্ৰপাৰ্টিজৰ ওপৰত পঢ়িম, that is electrostatic shielding. আমি সেইটো চাই লওঁ। Next to so electric field is 0 in the cavity of a hollow conductor. আমি এটা conductor consider কৰিছো, hollow conductor. ঠিক আছে, hollow conductor আমি এটা consider কৰিলো, suppose ball এটা spherical conductor. গতিকে আমি already Gaussian surface ত কৈছিলো, Gaussian surface ত কি কৈছিলো যে electric field inside the spherical cell, মানে conducting spherical cell is 0 বুলি তাক কৈছিলো, হয় না? ঠিক সেইদৰে আমি ইয়াতো আমি তেনেকৈ আমি কনসিডাৰ কৰোঁ, এটা কণ্ডাক্টৰ ললো, সেই কণ্ডাক্টৰটোৰ ভিতৰত আমি এটা কেভিটি কনসিডাৰ কৰোঁ, মানে কণ্ডাক্টৰটাৰ ভিতৰত আমি কি কৰিলো, এটা ফুটা এটা ৰাখিলো, হোল এটা কৰিলো কণ্ডাক্টৰডালৰ ভিতৰত। ঠিক আছে, কি হ'ব চোৱা, এতিয়া আমি কণ্ডাক্টৰডালত সাধাৰণতে কি হয়, ইয়াত যেতিয়া আমি হোলো কণ্ডাক্টৰ কৰিলো, সেই কণ্ডাক্টৰৰ ভিতৰত যদি আমি এটা এইটো যেনিবা এডাল কণ্ডাক্টৰ, ঠিক আছে, এই কণ্ডাক্টৰটোৰ ভিতৰত আমি যদি পিন এটা কৰি পেলাই ইয়াত ফুটা এটা কৰিলো, এই মাজত যদি গজাল এটা সোমাই দিলো, পাছ কৰিলো, ইয়াৰ মাজত এটা হোল এটা হৈ গ'ল, হয় নে? সেই হোলটো হৈ যোৱাৰ লগে লগে তাত এটা কি হৈ গ'ল, এটা হোলো এটা কি হ'ল, এটা কেভিটি এটা ক্ৰিয়েট হ'ল, মানে গাঁত এটাৰ সৃষ্টি হোৱা দেখা হ'ল। বুজি পাইছা কথা? এতিয়া এই কণ্ডাক্টৰডালৰ চাৰ্জ কণ্ডাক্টৰ যিহেতু ইয়াত চাৰ্ফেচত গোটেই চাৰ্জখিনি থাকিব, হয়নে? এই ইয়াৰ চাৰ্ফেচত গোটেই চাৰ্জখিনি থাকিব। চাৰ্ফেচত যদি চাৰ্জখিনি থাকে, তেতিয়া ইলেক্ট্ৰিক ফিল্ডটো কোনফালে থাকিব? চাৰ্ফেচত থাকিব, আৰু তাৰ পৰা ক্ৰমান্বয়ে বাহিৰত থাকিব। সেইকাৰণে ইলেক্ট্ৰিক ফিল্ডৰ ডাইৰেকশ্যন আমি এনেকৈ বাহিৰলৈ শ্ব' কৰা হৈছে। ঠিক আছে, এতিয়া যদি আমি এই যিটো কেভিটি হিচাপে আমি যিটো হোলটো কনচিডাৰ কৰিম কেভিটি, মানে আমি যদি এই কেভিটিটোৰ ওচৰত আমি ইয়াত যদি এখন গাছিয়ান চাৰ্ফেচ, একদম ইয়াৰ ওচৰত ইয়াত যদি এখন গাছিয়ান চাৰ্ফেচ এনেকৈ কনচিডাৰ কৰোঁ, এই পইচাটো, এই ডটেড পৰ্চনটো হৈছে এখন গাছিয়ান সারফেস। আমি যে কৈছিলো যে গস থিওরামত যে কৈছিলো গাছিয়ান সারফেস, আমি যদি এখন গাছিয়ান সারফেস কনসিডার কৰিছো আৰু এইটো হৈছে কি কেভিটি, এইটো কেভিটি। যদি আমি এখন গাছিয়ান সারফেস কনসিডার কৰো, তাত আমি অলৰেডি পাইছিলো কি বুলি পাইছিলো যে ইনসাইড দা গাছিয়ান সারফেস, in the Gaussian surface inside the conductor, the conducting spherical cell, E equal to কি পাইছিলো 0 পাইছিলো। কিয় কাৰণ 0 পাইছিলো? That means there is no charge, that means Q equal to 0। হয়, যদি চাৰ্জে নাথাকে, যদি চাৰ্জ নাথাকে তেতিয়াহ'লে তুমি কি পাবা? ইলেক্ট্ৰিক ফিল্ডটো 0 পাবা। যদি এই গাছিয়ান সারফেসখন আমি ইয়াত নাথাকি যদি আমি এইখিনি কনসিডাৰ কৰোঁ, তাতো ইটো 0 হৈ যাব। আমি কেভিটিটো ওচৰত কনসিডাৰ কৰিছো, এতিয়া যদি একদম এই সারফেসতে কনসিডার করো, সারফেসটো গাছিয়ান সারফেসটো, তেতিয়াও ইলেক্ট্রিক ফিল্ড 0 হ'ব, তেতিয়াও তো চার্জ নাথাকিব। যদি ইলেক্ট্রিক ফিল্ড 0 হয় তেতিয়াহ'লে ই ইকুয়াল টু আমি কি পাইছো? dv by dx পাইছো। যদি ইলেক্ট্রিক ফিল্ড 0 হয় তেতিয়াহ'লে v টো কি হ'ব? কনস্ট্যান্ট। মানে এই যেটো কেভিটি বুলি পালো তাত ইলেক্ট্রিক ফিল্ড কি পালো? 0 পালো, হয়নে? যদি ইলেক্ট্রিক ফিল্ড যদি 0 হয় তাহলে এই পোরশনটো E ইকুয়াল টু কিমান হ'ব? 0 বা V ইকুয়াল টু কনস্ট্যান্ট। মনত ৰাখিবা, E ইকুয়াল টু 0 বা V ইকুয়াল টু কনস্ট্যান্ট ইন দ্যাট রিজন। তেল মানে ক'ব পাৰি ইলেক্ট্রিক ফিল্ড 0 ইন দ্য কেভিটি অফ এ হলো কন্ডাক্টৰ। এনেকৈ তোমালোকে লিখি থোৱা, ডায়াগ্ৰামটো আঁকি ল'বা, এনেকৈ লিখা। Let us consider a conductor. Let us consider a conductor, charged conductor. Consider a charged conductor having a cavity, inside it. Let us consider a charged conductor. Diagram aki loba dei. Charged conductor having a cavity মানে গাঁত, hole, inside it, in which there is no charges, If we imagine a Gaussian surface, close to the cavity,
then E equal to 0. Then E equal to 0. That is Q equal to 0. E equal to 0, that is Q equal to 0. Therefore, the entire excess positive charges all are obtained. Yat jiman khini positive charge asile, yat electric field 0 hoilo. Yat jiman khini positive charge asile, the entire excess positive charges are obtained on the surface of the conductor. Therefore, inside the cavity, electric field is 0. Good charge kini mane surface le gusi gol. Electric field is 0, but electric potential remains constant. ঠিক আছে, remains constant. গতিকে সেইটো আমি লিখা 2 মাৰ্কছৰ কাৰণে সাথে দেই ডায়াগ্ৰামটো আৰু ইটো লেংগুৱেজ কম বেছি না 3-4 মান লাইন হৈছে চাগে নহয়। গতিকে সেইটো তোমালোকে চাবা। নেক্সট আমি ইয়াৰ পিছত আমি কম ইলেক্ট্ৰোষ্টেটিক সিলিং। গতিকে ইলেক্ট্ৰোষ্টেটিক সিলিংটো কৰাৰ আগতে মানে কেভিটি কনসেপ্টটো দি ল'ব লাগিব, তেতিয়া তুমি ইলেক্ট্ৰোষ্টেটিক সিলিংৰ কথাটো জানো সিল কৰা গম পাইছা না। গতিকে আমি এতিয়া ইলেক্ট্ৰোষ্টেটিক সিলিংটো চাম। এতিয়া কি ইলেক্ট্ৰোষ্টেটিক সিলিং? Electrostatic shielding means the phenomenon in which a region is completely free from electric field is known as electrostatic shielding. Eta region, G2 region, electric field are completely free. That means there is no electric field inside the region. So that phenomenon is known as electrostatic shielding. Definition to likhilo. The phenomenon of making a region, free from electrostatic field. The phenomenon of making a region free from electrostatic field in which electric field becomes zero is known as electrostatic shielding. Seal kora mane তুমি এখন মার্কেট এখন সিল কৰিলে তে তাৰ ভিতৰত কিবা বস্তু পাবা জানো কে এখন সিল কৰিলে এডমিনিষ্ট্ৰেচনে গৈ পেলাই মার্কেটখন কি কৰিলে সিল কৰিলে একদম ৰঙা সিল মাৰিলে তলা যে তুমি তাত একো বস্তু লগাবা ইটস ফ্ৰী। ঠিক সেইদৰে আমি এখন ইলেক্ট্ৰিক ফিল্ডৰ আমি ইউনিভাৰ্সৰ ভিতৰত মানে এখন জেগা আমি যদি ইলেক্ট্ৰিক ফিল্ড নাই বুলি ক'ব পাৰোঁ, যেনেকৈ ভেকাম চেম্বাৰটো তাত এয়াৰ নাই, ইট ইজ আইচলেটেড হয় না। ঠিক সেইদৰে ইলেক্ট্ৰিক ফিল্ড থকা তোমাৰ ভিতৰত তোমালোকৰ গোটেই ঘৰখনৰ ভিতৰত বোলে এখন জেগা আছে য'ত সাপোজ তোমালোকৰ ঘৰত এনেকুৱা ধৰণৰ কণ্ডিশ্যন হয় না যে আমাৰ ঘৰৰ ভিতৰত সকলোৱে মোবাইল আছে, এনেকুৱা এখন জেগা আছে যিখন জেগা নেটৱৰ্ক নাপায় থাকিব পাৰে, একেবাৰে নেটৱৰ্ক নাপায়। ডেট মিনছ সেই ৰিজনটো নেটৱৰ্ক ফ্ৰী ৰিজন, কোনো ফালৰ পৰা নাপায়, নেটৱৰ্ক ফ্ৰী ৰিজন বুলি ক'ব পাৰি। বুজি পাইছে না? ধৰে তোমাৰ চবৰে বাকী চবৰে নেটৱৰ্ক পায়, কিন্তু সেই জেগাখনলৈ গুচি অহাৰ লগে তোমালোকে চাবচোন কেতিয়াবা নেটৱৰ্ক পাবৰ কাৰণে কোনোবা এখন জেগালৈ যাবলগীয়া হয় কেতিয়াবা, হয় নহয় বোলে এইখন জেগাতে বেছি নেটৱৰ্ক পায়, গতিকে সেইখন হাইলি ইলেক্ট্ৰিক ফিল্ড, হাইলি নেটৱৰ্ক ৰিজন। কিন্তু কোনোবা এখন জেগাত একেবাৰেই নাপায়, তুমি যেনেকেই নাৰাখা নেটৱৰ্ক ফ্ৰী ৰিজন। ঠিক সেইদৰে কিন্তু তোমালোকৰ ঘৰটোতো অলৰেডি নেটৱৰ্ক পাইছে, হয় নাই? ঠিক সেইদৰে ইলেক্ট্ৰিক ফিল্ড থকা এটা ৰিজনৰ ভিতৰত পাৰ্টিকুলাৰ এখন ৰিজনত যদি
ইলেক্ট্ৰিক ফিল্ড 0 হয় তেনে হেডখনে কি বুলি কোৱা হয় ইলেক্ট্ৰোষ্টেটিক শিল্ডিং বুলি কোৱা হয় তুমি কেনেকৈ পাবা তুমি যদি এটা কণ্ডাক্টৰ লয় if we consider a conductor then a cavity inside the conductor আমি যদি এটা কণ্ডাক্টৰৰ ভিতৰত এটা cavity consider কৰো so inside the cavity electric field is 0 তুমি এটা কণ্ডাক্টৰ ললা এটা কণ্ডাক্টৰ ললা কণ্ডাক্টৰৰ ভিতৰত এই পোৰশন এটা কণ্ডাক্টৰ এই পোৰশনটো এইটো এটা হোল কৰি দিলা এনেকুৱা ধৰণে বা হোলটা কৰি দিলা কণ্ডাক্টৰ লগত এইটো কেভিটিটোৰ ভিতৰত there is no electric field inside the cavity there is no electric already আমি আকৌ সেকেন্ড প্ৰপাৰ্টি কৈছো the electric field is 0 inside the cavity of a hollow conductor হয় না এই hollow conductorৰ ভিতৰত তুমি এটা কণ্ডাক্টৰ ললা এই পোৰশন দেখিছা তোমালোকে এই ক্যাপটো মন কৰিছা এটা কণ্ডাক্টৰ এই ভিতৰ পোৰশনটো ইলেক্ট্ৰিক ফিল্ড নাথাকে এটা hollow ঠিক এটা তোমাৰ যদি সাধাৰণতে কি হয় আমি খুব দিনৰ বতাহ ধুমুহা আহিছে বিজুলী ধৰিছে বজ্ৰপাত পৰিছে তেনেকুৱা ৰিজন তুমি যদি গাড়ীখনৰ ভিতৰত কমপ্লিট যদি গ্লাছ চাছ মাৰি পেলাই যদি তুমি গাড়ীখনৰ ভিতৰত থাকা that region is electrostatic shielding region সেই ৰিজনটো electrostatic shielding আমি দেখিছা নে কেতিয়াবা ঘৰত আমাৰ হেৰি পৰে নে বজ্ৰপাত পৰে নপৰে কিন্তু সাৰফেসত সাইডত পৰে ওয়ালৰ সাইডত পৰে কিন্তু ঘৰৰ ভিতৰত নপৰে কিয় কাৰণে সেই ৰিজনটো ঘৰটোৰ ভিতৰ ৰিজনটো যেতিয়া হাই ভোল্টেজ আহিলে এই ঘৰৰ ভিতৰ ৰিজনটো কি হ'ল ইলেক্ট্ৰিক ফ্ৰী ৰিজন ইলেক্ট্ৰোষ্টেটিক ফ্ৰী ৰিজন হৈ গ'ল দ্যাট ইজ ইলেক্ট্ৰোষ্টেটিক শিল্ডিং তাৰ ভিতৰত নপৰে ঘৰৰ ভিতৰত কেতিয়াও বজ্ৰপাত নপৰে মন কৰিবচোন ক'ত যায় সাৰফেসত গুচি যায় কাৰণ ঘৰৰ ভিতৰত হোৱাৰ লগে লগে কি হৈ গ'ল তাত ইলেক্ট্ৰিক ফিল্ডটো 0 হৈ গুচি গ'ল কাৰণ গোটেই চাৰ্জখিনি ক'ত থাকিব সাৰফেসত থাকিব সেইটো কাৰণে তুমি ৱালত টাচ কৰি থাকিব নালাগে তুমি যদি বতাহ তোমাৰ ওয়ালখন টাচ কৰি থাকে তেতিয়া তাত সাৰফেস আছে চাৰ্জ কণ্ডাক্টৰ আছে তেতিয়া তোমাৰ কণ্ডাক্ট হৈ যাব কিন্তু তুমি তাত থাকিব নালাগে ভিতৰত থাকা একো প্ৰবলেম নহয় বুজি পাইছা ঠিক সেইদৰে আমি যদি এখন গাড়ীৰ ভিতৰত সোমাই থাকো তেতিয়াহ'লে একো প্ৰবলেম নহয় সেই গাড়ীখনৰ ভিতৰত ইলেক্ট্ৰিক ফিল্ড আছে দ্যাট ইজ ইলেক্ট্ৰোষ্টেটিক ফ্ৰী ৰিজন এটোকে কোৱা হয় ইলেক্ট্ৰোষ্টেটিক শিল্ডিং বুলি কোৱা হয় মানে the how you achieved but তুমি কেনেকৈ গম পাবা how you achieved a electrostatic shielding কেনেকৈ গম পাবা so if we consider a question how can you achieve a electrostatic shielding তুমি তেতিয়া লিখিবা কি বুলি লিখিবা if we consider a cavity inside the conductor then electric field is 0 inside it ঠিক আছে so এইটো হৈছে ইলেক্ট্ৰোষ্টেটিক শিল্ডিং হলে গতিকে আমি নেক্সট আকৌ ইয়াৰ পাছত আমি এডাল্ট চাৰ্জ কণ্ডাক্টৰ কিমান চাৰ্জ ষ্ট'ৰ কৰিব পাৰে মানে কেপাচিটেন্সৰ ওপৰত আমি নেক্সট ভিডিঅ'টোত আমি সেইখিনি ওপৰত ডিছকাছ কৰিম ঠিক আছে গতিকে আমি নেক্সট ক্লাছত আমি কেপাচিটৰ ওপৰত ঠিক আছে